মাজুলীৰ শালমাৰাত অব্যাহত খহনীয়াৰ তাণ্ডৱ নদীত জাহ গৈছে এখনৰ পিছত আন এখন অভিলাষী আঁচনি এইবাৰ ব্ৰহ্মপুত্ৰত জাহ গ'ল এশ আশী কোটি টকাৰ জিঅ' বেগৰ আঁচনি অতি নিম্নমানৰ কাম কৰি ধনআ্মাতৰ অভিযোগ নিৰ্মাণকাৰী ঠিকাদাৰৰ বিৰুদ্ধে পোন্ধৰখন আঁচনিৰ বাহিৰে মাত্ৰ কেইখনমান আঁচনিৰ কাম কৰিয়েই বোৰ্ডৰ বিষয়া অভিযন্তাৰ লগত মিলি সমুদায় ধনাত্মঘাতৰ অভিযোগ ঠিকাদাৰৰ বিৰুদ্ধে ইফালে খহনীয়া প্ৰতিৰোধত চৰকাৰো ব্যৰ্থ হোৱাৰ অভিযোগ স্থানীয় ৰাইজৰ এই সন্দৰ্ভত আমাক সবিশেষ জনাব সাংবাদিক তীৰ্থপুৰে হয় মই এতিয়া উপস্থিত আছোঁ এক নং শৈলশ পাৰত আৰু এক নং শৈলশ পাৰত যি ব্ৰহ্মপুত্ৰ বড়োদে ইমাৰ্জেঞ্চি ফাণ্ডৰ পৰা এক কোটি আশী লাখ টকীয়া জিঅ' বেগৰ আঁচনি ৰূপায়ণ কৰিছিলে সেই আঁচনিখনৰ পৰিৱেশটো দেখুৱাইছোঁ এই ব্ৰহ্মপুত্ৰখন সম্পূৰ্ণৰূপে এনেধৰণে সোমাই আহিছে আৰু এক নং শৈলশপাৰৰ কাষত ভয়াৱহ খহনীয়া দেখিবলৈ পোৱা গৈছে বাৰিষা অহাৰ লগে লগে মাজুলীৰ বিভিন্ন স্থানত আৰম্ভ হৈছে ভয়াৱহ খহনীয়া আৰু সমান্তলভাৱে শালমৰা অঞ্চলৰ পৰিৱেশ আজিৰ তাৰিখৰ দেখুৱাইছোঁ শালমৰা অঞ্চলত এনেধৰণৰ খহনীয়া অব্যাহত ৰাখি আছে আৰু সমান্তৰালভাৱে ক'ব লাগিব যে এই এক নং শৈলশপাৰ কাষতে এক কোটি আশী লাখ টকীয়া যি জিঅ' বেগৰ আঁচনি সেই আঁচনিখন ইতিমধ্যে নদীৰ বুকু যা গৈছে ব্ৰহ্মপুত্ৰ বৰ্ডে ৰূপায়ণ কৰিছিলে এইখন আঁচনি জনৈক শৰ্ম উপাধি এজন ঠিকাদাৰে এই আঁচনিখন ৰূপায়ণ কৰিছিলে আৰু এই আঁচনিখনৰ পৰিৱেশ দেখুৱাইছোঁ অতি নিম্নমানৰ কাম কৰি উদৰস্থ কৰিলে সম্পূৰ্ণ টকা আৰু তাৰ পৰিণীতি তেনেধৰণে ভয়াৱহ খহনীয়া শালমৰালৈ আৰু শালমৰালৈ ভয়াৱহ ভামুকি নামি আহিছে এই নৈখন যিহেতু ভিতৰলৈ সোমাই যোৱা দেখিবলৈ পোৱা গৈছে পৰিৱেশটো মই এবাৰ দেখুৱাইছোঁ এয়া হৈছে জিঅ' বেগৰ আছে আঁচনি যি জিঅ' বেগ এপ্ৰণ দিছিলে সেই এপ্ৰণটো সম্পূৰ্ণৰূপে নদীৰ বুকুত যা গৈছে আৰু এনেধৰণে আচলতে খহনীয়া অব্যাহত আছে মাজুলীত এই শালমৰা অঞ্চলত আমি এই খহনীয়া পৰিৱেশ দেখুৱাই আছোঁ আৰু ব্ৰহ্মপুত্ৰ ব'ৰ্ডে এই যিসমূহ আঁচনি ৰূপায়ণ কৰে সেই ৰূপায়ণ কৰা আঁচনিসমূহ এনেধৰণে আচলতে নদীৰ বুকুত যা যায় সমান্তৰালভাৱে ক'ব লাগিব বিজেপি চৰকাৰে দুশ সাতত্ৰিছ কোটি টকীয়া আঁচনি ৰূপায়ণ কৰিছিলে সেই আঁচনি ৰূপায়ণ কৰা আঁচনিখন ইতিমধ্যে বুমেৰাং হ'ল টি কে কোম্পানী মাজুলীৰ পৰা উঠুৱাই উধাও হ'ল নব্বৈ শতাংশ ধন লৈ পেলাই ফলত মাজুলী সুৰক্ষা নহ'ল এচপৰা ভূমিও মাজুলী সুৰক্ষিত নহ'ল এতিয়া নামনি উজনি সকলোতে এতিয়া খহনীয়া আৰম্ভ হৈছে আকৌ এনেধৰণে খহনীয়া লাগি থাকিলে মাজুলীৰ অস্তিত্ব লৈ আচলতে ভয়াৱহ অখনি সংকেত নামি আহিব খুৰা আপুনি সদায় ইয়ালৈ আহি থাকে খহনীয়া কিমান লাগিছে ইয়াত খহনীয়া পানী বামুণ অকণমান লাগিছিলে এতিয়া খহিছে

আপোনালোকৰ মুখৰ আগতে বহুত মাটি আহি অ বহুত মাটি গুচি আহিলে সিটো খহনীয়া লাগিয়ে আছে ক'ত আছে ৰক্ষা কৰিব পৰা নাই নাই এতিয়ালৈকে চৰকাৰ আঁচনি পইচাবোৰ এনেধৰণেই তেনেধৰণেই গৈছে আৰু যা গৈছে আৰু সহজ সৰল এই খহনীয়া গছ যিজনে আচলতে দেখিছে নিজে এই খহনীয়া এই ভয়াৱহ খহনীয়া আৰু ইয়াৰ পৰা তেখেতে কৈছে দহ কিলোমিটাৰ দহ কিলোমিটাৰ খহাই লৈ গুচি আহিলে গোটেই শালমৰা অঞ্চলটো আৰু ইয়াত শৰদৰ জৰিয়তে মই দেখুৱাইছোঁ ভয়াৱহ যি খহনীয়া খহনীয়া অব্যাহত আছে আৰু গোটেই ব্ৰহ্মপুত্ৰ নদীখন এই ভিতৰৰ ফালে সোমাই আহিছে আৰু জিঅ' বেগৰ যি আঁচনি সেই জিঅ' বেগৰ আঁচনি ইতিমধ্যে নদীৰ বুকুত যোৱা গৈছে দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰ জনৈক শৰ্মাই এই কাম কৰিছিলে আৰু অতি নিম্নমানৰ কাম কৰি তেখেতে উদস্থ কৰিছে টকা আৰু সমান্তৰালভাৱে ব্ৰহ্মপুত্ৰ বোৰ্ডৰ বিষয়া অভিযন্তাও ইয়াত জড়িত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক আমাক সেই পৰিৱেশটো দেখুওৱাৰ বাবে